আজি 41 সংখ্যক অভিৰুচি ক্ৰীড়া দিবস আৰু তাৰ উপলক্ষে বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে এক বৃহৎ ৰেলী আৰু এই ৰেলী এই ৰাজহুৱা ৰোড বৰ্তমান সময়ত জজ খেলপথাৰৰ পৰা নেহৰু ষ্টেডিয়ামৰ অভিমুখে আহি আছে আৰু অসমৰ প্ৰথমজন অৰ্জুন বঁটা পাবক জীৱন্ত কিংবদন্তী বুলি ক'ব লাগিব ভোগেশ্বৰ বৰুৱাৰ আজি জন্মদিন আৰু 85 সংখ্যক জন্মদিন উপলক্ষে যিহেতু প্ৰত্যেক বছৰৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় আৰু আজিও ব্যতিক্ৰম নহয় আৰু গুৱাহাটী মহানগৰীত বৰ্তমান সময়ত যি ৰাজপথ আছে ৰাজপথত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সেই দৌৰত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লোচাকে ধৰি অসমৰ তাৰকা খেলুৱৈ অলিম্পিকৰ বঁটা পাবক লাভলীনা বৰগোহাঁইক দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান সময়ত এই ৰেলী এই গুৱাহাটী ক্লাবৰ যি আচলতে ব্ৰিজ আছে অভাৰব্ৰিজ আছে অভাৰব্ৰিজৰ ওপৰত আহি পোৱা দেখিবলৈ পোৱা গৈছে আৰু গোটেই এটা সুন্দৰ অনুষ্ঠান আৰু যি বিভিন্ন অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসমূহক দেখিবলৈ পোৱা গৈছে বহুতো NCC কেডেটক দেখিবলৈ পোৱা গৈছে তাৰ সমান্তৰালকৈ বহুতো ৰাইজ যি স্থানীয় ৰাইজ আছে বা সচেতন ৰাইজ আছে যিয়ে সদায় শৰীৰচৰ্চা কৰে সাধাৰণতে দেখিবলৈ পোৱা যায় তেওঁলোকো বৰ্তমান সময়ত এই ৰেলীত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে আৰু গোটেই পৰিৱেশ যদি আমি দেখুৱাওঁ তেন্তে এক সুন্দৰ পৰিৱেশ আৰু কেৱল গুৱাহাটী মহানগৰীতে বুলি নহয় ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে সমগ্ৰ অসমতেই আচলতে অভিৰুচি ক্ৰীড়া দিৱসৰ এক ঢৌ উঠে বুলি ক'ব লাগিব বা এক পৰিৱেশ আহি পৰে গতিকে আজিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীত অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে এনে পৰিৱেশ আৰু এই অনুষ্ঠানত ভাগ লোৱা দেখিবলৈ পোৱা গ'ল তাৰকা খেলুৱৈ লাভলীনা বৰগোহাঁইকে প্ৰমুখ্য কৰি অসমৰ ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰ্লোচাক celebration of Arjun Bhogeshwar Barua sir's birthday as it is being celebrated as Abhiruchi State Sports Day since 1984 I think this is one of the best way of rewarding a living legend today most important is Lavlina being with us and Baido who is another legend who is still with us walking along with us and then we have taken this march from Judges Field till Nehru Stadium this is an encouragement for the students lavlina borgohai ase prothome khubesha gyapon korchi eta sundor din keno korano bhal lagise khub bhal lagise apnalokor joriyate prothome amar arjun bhogeshwar barua sir ok janmadina khubesha janaisu teo dighayu kamona korisu aru aji ei rallyt ami walking kori Nehru Stadium loi goi asu amar logot ase amar স্পৰ্টছ মিনিষ্টাৰ মেডাম আৰু আমাৰ লগত মেডামসকল আছে সকলো বহুত ভাল লাগিছে ভাল লাগিছে এইটো এটা সকলোৰে কাৰণে এটা নতুন ৰাস্তা হয় যিহেতু বহুতো ল'ৰা ছোৱালী ইনস্পায়াৰ হ'ব আৰু মই সৰুৰ পৰাই ভোগেশ্বৰ বৰুৱা ছাৰক দেখি ইনস্পায়াৰ হৈছোঁ ভাল লাগিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড Google Play Store তো পাব এই News18 app